নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ ওচৰলৈ বেগৰ কালেকশ্যনে লৈ আহিছোঁ কাৰণ গিফটিঙৰ কাৰণে বহুতে বেগবোৰ বিচাৰি আছে আৰু আপোনালোক যিসকলে জুৱেলাৰী বিচাৰি আছে আপোনালোকৰ কাৰণে এটা বিগ অফাৰ লৈ আহিছোঁ। 15 আগষ্টৰ উপলক্ষে আপোনালোকক প্ৰায় হোলচেল প্ৰাইজত বস্তুসমূহ দিয়া হ'ব, কিন্তু বুকিংটো মাত্ৰ অফাৰ আছে অনলি 14 তাৰিখৰ 3:30 বজাৰ পৰা 15 তাৰিখে ৰাতি 12টা বজালৈহে অফাৰটো থাকিব। যিসকলক প্ৰয়োজন হয় একদম হোলচেল ৰেটত বস্তুসমূহ দিয়া হ'ব। ল'ম বুলি ভাবিলে অনলি 14 তাৰিখে 3:30 পৰা 15 তাৰিখে ৰাতি 12টা বজাতে আপোনালোকে বুকিংটো কৰি ল'ব লাগিব। সেই গতিকে আপোনালোকে অফাৰটো মিছ নকৰিব। আগতীয়াকৈ জনাই দিয়া আছে, ভিডিঅ'টো চাবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক কথা এটা জনাব বিচাৰিছোঁ। যিহেতু অসমৰ ভিতৰত শ্বিপিংটো মোৰ ফ্ৰী দিয়া হয়, 500ৰ পৰা শ্বিপিংটো ফ্ৰী দিয়া হয়, কিন্তু যিখিনি বেগ বৰ্তমান এতিয়া পঠিয়াই আছোঁ, বেগবোৰ যিহেতু বহুত ডাঙৰ ডাঙৰ হয় পেকেজিং কৰাৰ পিছত, আৰু একেলগে আপোনালোকে 3-4টা বেগ লৈ আছে, আৰু বেগবোৰ যিহেতু আমি এটা সৰু জুৱেলাৰী পঠাব লাগিলে আমাৰ 80 ৰুপিজ শ্বিপিং পৰে, কিন্তু বেগবোৰ পেকেজিং কৰাৰ পিছত বহুত ডাঙৰ হৈ পৰে। এতিয়া 150ৰ পৰা 200 মানলৈ মোৰ শ্বিপিংবোৰ গৈ আছে। 500ৰ পৰা শ্বিপিংটো ফ্ৰী দিলে আৰু একেবাৰে লছ হৈ পৰিছে। সেইকাৰণে আপোনালোকক জনাইছোঁ এতিয়াৰ পৰা বেগৰ ক্ষেত্ৰত 500ৰ পৰা শ্বিপিংটো ফ্ৰী নাথাকে। এটা শ্বিপিঙত আপোনালোকে 2টা বা 3টা বেগ লৈ ল'ব পাৰিব। 50 ৰুপিজ শ্বিপিঙত আপোনালোকে মিনিমাম সৰু বেগ হ'লে 3টালৈ ল'ব পাৰিব, ডাঙৰ বেগ হ'লে 2টালৈ ল'ব পাৰিব। তাৰোপৰি গহনাৰ ক্ষেত্ৰত নহয়, গহনাৰ ক্ষেত্ৰত আপোনালোকে 500ৰ পৰা শ্বিপিং ফ্ৰী পাব, কিন্তু বেগ এতিয়া মই কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। যিহেতু আপোনালোকেও জানে একেবাৰে ৰিজনেবল প্ৰাইজত বস্তুসমূহ দি আছোঁ, তেনেকৈ প্ৰব্লেম হৈ পৰে কাৰণেহে এইটো নিয়ম কৰিছোঁ। গহনাৰ ক্ষেত্ৰত শ্বিপিং ফ্ৰী থাকিব 500ৰ পৰা, কিন্তু বেগৰ ক্ষেত্ৰত আপোনালোকে শ্বিপিং 50 ৰুপিজ পে' কৰিব লাগিব। এটা শ্বিপিঙত 2টা বা 3টাহে ল'ব পাৰিব। প্ৰথম কালেকশ্যনটো দেখুৱাব বিচাৰিছোঁ বেগৰ, ফেঞ্চি বেগ হয়। প্ৰথম কালেকশ্যনটো দেখুৱাইছোঁ, চাওক খুব ধুনীয়া, আৰু যিবোৰ কালাৰ মই দেখুৱাওঁ সকলোবোৰ এটা ষ্টেণ্ডাৰ্ড কালাৰ হয়। তাৰোপৰি আপোনালোকক জনাওঁ যিসকলে ল'ম বুলি ভাবে পিছত স্ক্ৰীনশ্বট দিয়ে, কয় যে আমি বস্তুসমূহ নাপালোঁ, আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যদি ভাল লাগে আপোনালোকে সোনকালে বুকিং কৰিব আৰু 3:30ৰ পিছতে ভিডিঅ'টো চাবলৈ আপোনালোকে চেষ্টা কৰিব, কাৰণ মই সদায় ইউনিক কালেকশ্যন দেখুৱাব চেষ্টা কৰোঁ। এটা বস্তু মই বাৰে বাৰে ৰিষ্টক নকৰোঁ। যদি ল'ম বুলি ভাবে সোনকালে বুকিং কৰি ল'ব আৰু লৈ ল'ব আপোনাৰ নিজৰ কাৰণে। এইটো চাওক বিৰাট এটা বেছি ধুনীয়া কালাৰ, ডিজাইন চাওক বহুতেই বেলেগ ডিজাইনবোৰ। এয়া চাওক বেক চাইডটো আহিব এনেকুৱা, আৰু এইটো আপোনালোকে হেণ্ডবেগ আৰু স্লিং বেগ দুটা হিচাপতে ল'ব পাৰিব। হেণ্ডবেগ ল'লে এনেকৈ ল'ব পাৰিব, আৰু স্লিং বেগ হিচাপত ল'লে এইটো যিমান দীঘল লাগে আপোনালোকে টানি ল'ব পাৰিব, টানি ল'লে স্লিং বেগ হৈ যাব। ডিজাইনটোতো খুব ধুনীয়া, কালাৰটো দেখিছে, কালাৰটো বহুত এটা বেছি ধুনীয়া ষ্টেণ্ডাৰ্ড কালাৰ। এইবোৰ ডিজাইনবোৰ বিৰাটেই বেছি ধুনীয়া। এইবোৰ আপোনালোকে মই প্ৰত্যেকটো ভিডিঅ'তে কওঁ অনলাইন অফলাইন আপোনালোকে মাৰ্কেটত এবাৰ চাৰ্চ কৰি চাব, তাৰপিছত ৰিজনেবল বুলি ভাবিলেহে মোৰ পৰা বস্তুসমূহ পাৰচেছ কৰিব। এই চাওক 2টা চেম্বাৰ থাকিব, মাজত এটা পাৰ্টিশ্যন দিয়া আছে। ইয়াতে এইটোত আপোনালোকে সৰু সুৰা কইনছ কাৰ্ড এইবোৰ ল'ব পাৰিব। যিমানখিনি আপোনাৰ লং বিচাৰে লং কৰি ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 380 ৰুপিজ। এটা ফেঞ্চি ষ্টাইলিছ বেগ, বহুত ধুনীয়া, স্লিং আৰু হেণ্ড দুটাই কৰি ল'ব পাৰিব। নেক্সট কালাৰটো দেখুৱাইছোঁ, চাওক কিমান বেছি ধুনীয়া এটা ষ্টেণ্ডাৰ্ড কালাৰ হয়, আৰু ডিজাইনটোতো আপোনালোকে দেখিছেই বহুত ধুনীয়া। ব্ৰাউন কালাৰত আছে, হেণ্ড আৰু স্লিং 2টা হিচাপতে ইউজ কৰিব পাৰিব। আপোনালোকক জনাওঁ যে এইবোৰ বেগৰ ওজন আছে যিহেতু, সেইকাৰণে আপোনালোকে এটা শ্বিপিঙত 1 বা 2টাহে ল'ব পাৰিব, কাৰণ মোৰ কাৰণে প্ৰব্লেম হয়, কাৰণ একেবাৰে ৰিজনেবল প্ৰাইজত দি আছোঁ। কিন্তু যিবিলাক একদম লাইট ৱেইটৰ হয় সেইবিলাক আপোনালোকে 2টা 3টা 5টালৈ ল'ব পাৰিব, যিখিনি একেবাৰে লাইট ৱেইট হয়। ধৰক মই দেখুৱাই আছোঁ, আপোনালোকে এনেকুৱা ধৰণৰ বেগবোৰ 5টামান এটা শ্বিপিঙত একেলগে লৈ ল'ব পাৰিব, কিন্তু এনেকুৱা ওজন থকা বেগবোৰ মাত্ৰ এটা শ্বিপিঙত 50 ৰুপিজ শ্বিপিঙত 2টা ল'ব পাৰিব। এইটো চাওক, এইটো যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, এইটো কালাৰ। আৰু নেক্সট আৰু এটা কালাৰ দেখুৱাইছোঁ, এইটো যে খুব ধুনীয়া কালাৰ। এই কালাৰটো চাওক গোটেইকেইটা ষ্টেণ্ডাৰ্ড কালাৰ হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো 380 হয়, প্ৰাইচটো 380 হয়। নেক্সট আৰু এটা বেগ দেখুৱাইছোঁ, এইবোৰ ইকাত বেগ বুলি কয়। প্ৰিণ্টটো চাওক খুব ধুনীয়া, বেক চাইড ফ্ৰণ্ট চাইড দুয়োটাই দেখুৱাই দিছোঁ। ধুনীয়াকৈ হেণ্ডবেগ হিচাপত ইউজ কৰিব পাৰিব। আৰু ভিতৰখনো এবাৰ দেখুৱাইছোঁ, বেক চাইডে এটা চেম্বাৰ সৰু কনষ্ট্ৰোৱা পকেট থাকিব, আৰু ভিতৰখন চাই লওক খুবেই ধুনীয়া হয়। ইয়াতে আপোনালোকে ধুনীয়াকৈ ½ লিটাৰৰ পানী বটল এটা, তাৰ উপৰিও পইচা পাতি সেইখিনিমান বস্তু লৈ ল'ব পাৰিব।
যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 170 रुपीस প্ৰাইস আহিব 170 रुपीस স্ক্ৰীনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব খুব ধুনিয়া আৰু এইবোৰ সকলো ওয়াশেবল হয় ওয়াশ কৰিব পাৰিব নেক্সট আৰু এটা বেগ দেখুৱাইছো এটো সব খুব ধুনিয়া এটা বেগ হয় হ্যান্ড বেগ হিচাপতো ল'ব পাৰিব এনেকে আৰু যদি স্লিং বেগ হিচাপত ল'ব খুজে এনেকে স্লিং বেগ হিচাপতো ল'ব পাৰিব খুব ধুনিয়া ফ্লোৰেল প্ৰিন্টত আছে বহুত বেছি ধুনিয়া হয় বহুত বেছি ধুনিয়া বেক সাইডটো এবাৰ চাই লওক এয়া বেক সাইডটো এনেকা হ'ব মাত্ৰ এগৰাকীহে পাব মাত্ৰ এক পিছে আছে এটো ভিতৰ ফালে চাওক খুব ধুনিয়া জুনে আগতে বুকিং কৰে তেওহে পাব প্ৰাইসটো আহিব মাত্ৰ 150 रुपीस স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব খুব ধুনিয়া ফ্লোৰেল প্ৰিন্টত আছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব 180 रुपीसৰ হ্যান্ডবেগ বিচাৰি আছিল আপোনালোকে এয়া চাওক 180 रुपीसৰ হ্যান্ডবেগটো আহিছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰিন্ট আৰু কেইটামান আছে এটো ভাল লাগিলে এটো স্ক্ৰিনশ্বট লৈ ল'ব এটো ভাল লাগিলে এটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট আৰু এটা ইকাত বেগ দেখুৱাইছো এটো চাওক খুব ধুনিয়া স্কুল কলেজত যাব কাৰণে এটো বেগ বিৰাট ধুনিয়া হ'ব কালাৰটো চাওক প্ৰিন্ট চাওক খুব ধুনিয়া আৰু ফ্ৰন্ট সাইডটো এবাৰ চাওক লগত এটা পাউচ বেগ গিফট থাকিব আৰু ভিতৰ ফালে দুটা চেম্বাৰ থাকিব দুটাতে বহুতখিনি স্পেচ আছে ধুনিয়াকে বস্তু ল'ব পাৰিব আৰু ইয়াৰ লগত এটো আপোনালোকে হ্যান্ডবেগ হিচাপে ইউজ কৰিব পাৰিব হ্যান্ডবেগ হিচাপে ইউজ কৰিব কাৰণে ইয়াত বেল দিয়া আছে এনেকা ধৰণৰ বেল দিয়া আছে ধুনিয়াকে হ্যান্ড আৰু স্লিং দুটা হিচাপত ল'ব পাৰিব যিসকলে হ্যান্ড আৰু স্লিং বেগ বিচাৰি আছিলে আপোনালোকে ল'ব পাৰিব ভিডিও সমূহ চাব কাৰণ ফটো মোৰ খুব কমে উঠোৱা যায় ভিডিওৰ জৰিয়তে দেখো আৰু ভিডিওতে শেষ হৈ যায় বেক সাইড এনেকে কনছলোৱা বেগ আছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব হ্যান্ড আৰু স্লিং দুটা হিচাপত ল'ব পাৰিব প্ৰাইস আহিব 350 रुपीस প্ৰাইস আহিব 350 रुपीस স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব এসা 150 रुपीसৰ এটা হ্যান্ডবেগ দেখুৱাইছো বিৰাট ধুনিয়া পাৰ্স হয় ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এটো আপুনি যোৱা ভিডিও দেখুৱাইছো বহুতে বিচাৰি আছিল ৰেষ্টক গৈছে ল'ব পাৰিব এটোৰ প্ৰাইস আহিব মাত্ৰ 150 নেক্সট আৰু এটা কালাৰ প্ৰিন্ট দেখুৱাইছো এটো ব্ল্যাক কালাৰ আছে প্ৰিন্টটো বেলেগ হয় এটো ভাল লাগিলে এটো স্ক্ৰিনশ্বট লৈ ল'ব অনলি মই প্ৰিন্ট কেটা দেখুৱাইছো যেটো ভাল লাগে এটো লৈ ল'ব এটো চাওক এটো হোৱাইট কালাৰ আছে প্ৰিন্টটো বহুত মৰম লগা গুটে কিটা প্ৰিন্টে ভাল লাগিব স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব অনলি 150 रुपीसৰ এটা নেক্সট কেইটামান আপোনালোকে ৰেগুলাৰ ইউজ কৰিব পৰা বেগ দিছো যেটো আপোনালোকে ৰেগুলাৰ অফিস কলেজ বা স্কুলত যদি লৈ যাব বিচাৰে টিচাৰ খিনি বা অফিসত কাম কৰা খিনি বা কলেজ গাৰ্ল খিনিয়ে যদি ল'ব খুজে বহুত ধুনিয়া এটা কালেকশন হয় কোৱালিটি খুব ভাল কোৱালিটি পাব আপোনালোকে ৰিজনেবল প্ৰাইসত বেক সাইডৰ পৰা দেখুৱাইছো এটো এটা কনছলোৱা বেগ আছে ফ্ৰন্ট সাইডটো চাক খুব ধুনিয়া কালাৰটো চাক আপোনালোকে নিশ্চয় ভাল পাইছে সদায় চেষ্টা কৰো ইউনিক আৰু ভাল কালেকশন এটা দিব কাৰণে এটো ভাল লাগিলে এটো স্ক্ৰিনশ্বট লৈ ল'ব আৰু ইয়াতে দুটা ডাঙৰ ডাঙৰ চেম্বাৰ থাকিব যথেষ্টখিনি বস্তু ল'ব পাৰিব কাৰণ স্কুল বা কলেজ এখনত যাব কাৰণে যিখিনি প্ৰয়োজন ছাতি এটা পানীৰ বটল এটা টিফিন এটা ধুনিয়াকে ইয়াতে কেৰি কৰি লৈ যাব পাৰিব এটো হ্যান্ডবেগ হিচাপতো ল'ব পাৰিব আৰু স্লিং বেগ হিচাপতো এনেকে দিহল কৰিও ল'ব পাৰিব যেনেকে ইচ্ছা তেনেকে ল'ব পাৰিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 360 रुपीस কালাৰ অপচন আছে কালাৰ অপচনো দেখুৱাইছো এটো আহিব পিংক কালাৰত সেম ডিজাইন সেম হ'ব ভিতৰ দুটা চেম্বাৰ থাকিব স্লিং বেগ হিচাপত ল'ব পাৰিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 360 रुपीस প্ৰাইস আহিব মাত্ৰ 360 रुपीस স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব নেক্সট আৰু এটা কালাৰ দেখুৱাইছো গুটে গিটা স্ট্যান্ডাৰ্ড কালাৰ হয় ললে যে খুব বেছি ধুনিয়া লাগিব এইটো চাওক এইটো এটা খুব মৰম লগা কালাৰ হয় এটো ভাল লাগিলে এটো স্ক্ৰিনশ্বট লৈ ল'ব যিসকলে লাইট কালাৰবোৰ ভাল পায় আপোনালোকে লৈ ল'ব পাৰিব বহুত ধুনিয়া এটা কালাৰ হয় ভাল লাগিলে আপোনালোকে স্ক্ৰিনশ্বট লৈ ল'ব 360 रुपीस বহুতখিনি স্পেচ থকা এটা বেগ অনলি 360 নেক্সট আৰু এটা বেগ দেখুৱাইছো যেটো বেগৰ নামে মই দিছো মাকৰ ঘৰলৈ যোৱা বেগ বুলি আৰু বহুতে মোক মেছেজ কৰি খুদে মাকৰ ঘৰলৈ গলে যে লোৱা বেগ এটা আপুনি দেখুৱাইছিলে হেতু দেখাব আৰু হেতুৱে মই দেখুৱাব ওলাইছিলো বেগটোৰ নামে হৈছে মাকৰ ঘৰলৈ লৈ যোৱা বেগ আৰু এটো ভাল লাগিলে আপোনালোকে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব 150 रुपीस বেক সাইডেও এটা পকেট আছে ফ্ৰন্ট সাইডত আছে উপৰ ফালেও ল'ব পাৰিব আৰু এটোৰ প্ৰাইস আহিব 150 रुपीस ধুনিয়াকে বহুখিনি বস্তু কেৰি কৰি লৈ যাব পাৰিব অনলি 150 रुपीस স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব মাত্ৰ 150 টকাত ইমান ধুনিয়া এটা কালেকশন পাইছে ইতকৈ আৰু কি লাগে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আজিৰ ভিডিওটো এখিনিতে সামৰিছো ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব লগতে আহিবলগীয়া অফাৰটোৰ কাৰণে আপোনালোকে নিশ্চয় উৎসুক হৈ আছে
যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে ৰিজনেবল প্ৰাইজত বেগসমূহ সকলোৱে ল'ব পাৰে বিশেষকৈ গিফ্টৰ কাৰণে বস্তুসমূহ ল'ব পাৰে আৰু 14 তাৰিখ 15 তাৰিখে যিটো অফাৰ দিব গৈ আছোঁ সেই অফাৰটোৰ কাৰণে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে সেই অফাৰটো ল'ব পাৰে আজিলৈ এৰিছোঁ ধন্যবাদ